सारी सुरगोरी প্লাকিংটো মই হেড দিয়া আছে মোৰ আইপডত চাই ল'লে হয় তো ডেভিচিনৰ গানটো ডি মেজৰ পৰা আছে ডি মেজৰ পৰা হ'লে 5 বজাইছোঁ মই একদম শ্ল' কৰি বজাই দেখা দিছোঁ তো ডি মেজৰ স্কেল ডি মেজৰ এইটো ফ'ৰ ষ্ট্ৰিং আৰু থাৰ্ড ষ্ট্ৰিং আমি এটা ইউজ কৰিছোঁ ফ'ৰ ষ্ট্ৰিং আৰু থাৰ্ড ষ্ট্ৰিং একেলগে ষ্ট্ৰক কৰিছোঁ নেক্সট ই থাৰ্ড ষ্ট্ৰিং তাৰপিছত এগেইন ডি ইটো পুল কৰিব লাগিব 1 টোন পুল দিছোঁ এ আৰু ডিটো একেলগে বজাব লাগিব এইটো চাউণ্ড আহিব তাৰপিছত ইটো পুল কৰিব লাগিব 1 টোন নেক্সট থাৰ্ড ষ্ট্ৰিঙতে বজাই আছোঁ নেক্সট পাৰ্ট হৈছে ডি এফ শাৰ্প চি এগেইন এফ শাৰ্পত যাব নেক্সট ডি ই 1 টোন পুল সেকেন্ড বজাইছোঁ নেক্সট ইটো সেকেন্ড ষ্ট্ৰিং ইটো 1 টোন পুল নেক্সট এইটো প্ৰথমতে দেখা দিছোঁ ই এফ শাৰ্প জি এ নটটো 1 টোন পুল ওৱান টোন এ নটটো ইটো নেক্সট সেকেন্ড ষ্ট্ৰিং ই নটটো 1 টোন পুল কৰি পেলাই আকৌ নমাই আনিব লাগিব মেইন ষ্টেণ্ডিং নটক লাগি এইখিনি আছিল প্ৰথমবাৰ দেখা দিছোঁ এইটো তোমাৰ এইখিনি আছিল আৰু গানটো কৰ্ডখিনি বৰকৈ ডি মেজৰ পৰা কৰ্ডকেইটা আছিল
তাৰপিছত C D again A তাৰপিছত A7 dominant 7 তাৰপিছত B so untuk apa sih? F sharp D7 Z again D F sharp D7 Z A major A sharp D again A plucking to I will do as I do. So basically, as I said, lesson 2. Thanks for watching. Have a nice day.